ভাবা নুখো যে মোর ছোৱালী তো ভয় লাগে হাগু লাগিব বুলি স্কুলত হাগু লাগিব বুলি একো নাখায় ন বলা গাড়ি আহিব ভালদরে বহিবি ভালদরে লিখি আগত বহিবা আগত বহিব ছোৱালী গ'ল স্কুলত, তেতিয়া ল'ৰা যাব খুজিছে স্কুলত, কিন্তু এই ডাঙৰ ল'ৰাটো না টাই বান্ধিব জানে, না বেল মাৰিব জানে, না চেইন মাৰিব জানে, চব মই কৰি দিব লাগিব। আৰু তাৰ নাস্তাটো দিছোঁ, আজি মই বাদাম ভিজাবও পাহৰিলোঁ আৰু বনবিতাও নাই, সেইটো কাৰণে সেইটোৱে তাক ব্ৰেকফাষ্ট দিছোঁ। এতিয়া মাষ্টকৈ খাই লোৱা। Thank you.
এতিয়া মই গা ধুই লওঁ। গা ধুই আপোনালোকক নাস্তাত ভালকৈ মই মানে নাস্তা খাই খাই আপোনালোকক ভালকৈ গুড মৰ্ণিং কওঁ। তো মই গা ধুই আহি আছোঁ। আমাৰ এখেতে বকি আছে, মানে এজন মানুহক বহুত দিনত আজি ছয় সাতমাহমান আগতে এটা কাম দিছিল, সেইটো কামটো হোৱা নাই। তেওঁ ফোন কৰে, এতিয়া ফোনটো ৰিচিভ নকৰে। তাৰপিছত মোবাইলটো বিজি কৰি দেখা যায় যে মোৰ নাম্বাৰটো দি ফোন কৰিছিল, ফোন কৰোঁতে মানে মিছ কল হৈ গ'ল সেইপিনে। তাৰপিছত মানুহজনে আকৌ ৰিটাৰ্ণ কল কৰিছে, মোৰ নাম্বাৰটো পাই মিছ কল মানে বেলেগ নম্বৰ পাইছে যে সেইটো কাৰণে মানে ফোন কৰিছে। ফোন কৰিলে এখেতৰ মাতটো পাই এখেতে সুধিলে কামটো কথা, লগালগ ফোনটো ৰিচিভ কৰিছে। এতিয়া মই কৈছোঁ ফোনটো ৰিচিভ কৰক, কথা পাতোঁ, নাই এতিয়া ফোনটো ৰিচিভ নকৰে। এতিয়া কি কৰোঁ চাওঁ, দৰকাৰ হ'লে একদম মানে কৰ্টলৈকে যাব লাগিব। তো চাওঁ কি কৰোঁ, এইফালে চাওঁ পেটলাৰ পেটলাৰ বেড খং উঠিছে আজি। হেল্ল' গুড মৰ্ণিং, তোৰতো দেখাই নাপালে। গুড মৰ্ণিং, হেল্ল' গাইজ, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? ভাল আশা কৰোঁ, বহুত বেছি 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 ভাল। তো আজি বহুত দিনৰ মূৰত মই ব্লগ আৰম্ভ কৰিছোঁ, তো এই ভালে ভাল কৰি আমাৰো ভাল। তো মই এনেকুৱাই ব্লগটো আৰম্ভ কৰিছোঁ, মানে আপোনালোকৰ ভাল আমাৰ ভালৰ মাজেদি ব্লগটো আৰম্ভ কৰিছোঁ। আৰু পেটলা এতিয়া পূৰা নাস্তা কৰি আছে, মই মানে এখেতৰ পেটটো বেছি ওলাই গ'ল যে সেইকাৰণে মই পেটলা নাম থৈ দিলোঁ। মোবাইলটো চাই আছে, এতিয়া মোবাইলটো চাই থাকিলে ন মানুহজনে ফোন কৰিব নোৱাৰে, ইমান অশান্তি দিছে। মানে গোটেই ঘৰৰ পৰিয়ালটোৰ ভিতৰত আমি বেছিকৈ বেয়াকৈ সমস্যাত পৰিছোঁ, কাৰণ চব দায়িত্বটো এখেতৰ ওপৰত হৈছে যে, চব দায়িত্ব এখেতক দিছে, সেইটো কাৰণে এনেকুৱা হ'ল। তো কি কৰোঁ কি নকৰোঁ ভাবি তাত পোৱা নাই। চাওঁ আজি যদি ফোন ৰিচিভ নকৰে তো কালিলৈকে যাব লাগিব। আৰু এইকেইদিনত নকৰিলে এতিয়া বিহু আহি আছে, ৰমজান মাহ চলি আছে, যোনজন মানুহক মানে কাম দিছে সেইজন মানুহ হ'ল মুছলিম মানুহ, ইছলাম ধৰ্মৰ মানুহ। তো ইছলাম ধৰ্মৰ মানুহ বৰ্তমান ৰমজান মাহত মিছা কথা নকয় আৰু বহুত মানে কি বুলি কয়, বহুত পুণ্য মানে কি বুলি কয়, মানে ইছলাম ধৰ্মৰ ভাষাত নাজানো কি বুলি কয়, সেইটো বহুত ভাল বোলে ৰমজান মাহটো। ৰমজান মাহতে যদি এনেকুৱা কৰি আছে তো আৰু সিহঁতক কি বিশ্বাস কৰিব, হয়নে নহয়? যদি মোক কোনোবা মুছলিম পৰিবাৰে চাই আছে তেনেহ'লে বেয়া নাপাব, কাৰণ যি গতিকে মানুহে কয় ৰমজান মাহটো আপোনালোকৰ কাৰণে বহুত বেছি ডাঙৰ, তো বা ৰমজান মাহৰ ঈদটো আপোনালোকৰ ডাঙৰ। তো সেই হিচাপে মানে কথাটো কৈছোঁ, বেয়া নাপাব, কাৰণ আমি চব মানুহকে ৰেচপেক্ট কৰোঁ, যোন যি যিকোনো জাতিৰে নহওক কিয় মানুহ মানুহ, তো মানুহ হিচাপে কাম কৰিব লাগে। তো চাহ খাই লওঁ, ধুনীয়া মস্ত এক কাপ চাহ, এইটো হ'ল মস্ত এক কাপ চাহ খাই লওঁ ধুনীয়াকৈ, ৰুটি আলু ভাজিৰ লগত। আৰু দুপৰীয়া কি বনাওঁ কি নবনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। তো তেতিয়ালৈকে বাই। কৈ ভাইদে পোহৰটো কৰিছে, কৈ ভাইদে পঢ়া নাই যে লাইক এখন আপুনি যাবি Oh,
দালি বনালোঁ, ভতুৱা শাক আছে, ভতুৱা শাক বনাম বুলি ভাবিছিলোঁ, মানে ভাজিম বুলি। তেখেতে মাংস আনিছে, মাংসটো অকণমান ভাজি লওঁ, তাৰপিছত মাংসটো মানে গ্ৰেভি টাইপত বনাওঁ। তাৰপিছত ভাবিছোঁ যে ভতুৱা শাকখিনি অকণমান ভাজি দিম, বহুত দিনতে মানে সেয়া কৰি থৈছোঁ, আনি ফ্ৰিজত বাচি কুটি কিনে ৰাখি দিলোঁ, কিন্তু খোৱা পৰা নাই। তো মই আগত ভাতটো পাতি লওঁ, তাৰপিছতহে মানে ভাবিম আৰু বাকীখিনি। ছোৱালীটো স্কুলৰ পৰা আহিব টাইম হৈছে, তো মই গেটৰ ওচৰত যাওঁ, বাছ আহিব, তো লৈ আহি কিনে আপোনালোকৰ লগত লগ হৈ আছোঁ। কি ক'ব লাগে তুমি, কোৱা তুমি কিবা, নামটো কৈ আছা, ক'ত ক'বা, নে কোৱা, ইয়াতে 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 কোৱা, সেইফালে তোমাৰ নাম কি? ৰাইচ কুকাৰত বনোৱা ভাত, এইটো হ'ল চাটনি, ইয়াত মানে বনাইছে ৰ'ব, এইটো হ'ল পুদিনা, ধনিয়া পাত, তেতেলি আৰু গুণ মছলা পাতৰ চাটনি, তাত জলকীয়া আৰু নহৰু নিমখ দিয়া আছে। তাৰপিছত এইটো হ'ল ভতুৱা শাক ভাজি, এইটো হ'ল চিকেন আৰু এইটো হ'ল মাটি দালি ভাজি, আমাৰ খানা দিনৰ খানা তাৰমানে। তো ভাতটো আৰু বাঢ়ো, বাবু স্কুলৰ পৰা আহি পাব, ভাত খাই লওঁ, তাৰপিছত কথা পাতিম। পিকনিক খানা ৰকম লাগিছে তলত, আনিম ৰবিলাত এখন খানা, আজিখন পাৰি দিছোঁ, ভাত হৈছে না, ডাক হৈ যাব নহ'লে। হেল্ল' এইটো ডান্সৰ গ্ৰুপ হয়, তো আজি যাব ইয়াতে চব ফেমিলিবিলাকৰ, মানে ছোৱালীবিলাকৰ চব পেৰেণ্টছ হয়, ল'ৰা ছোৱালীবিলাকৰ। এইটো চবচে শিকলোঁ, তো আকৌ লগ পাই আছো। আমি এতিয়া আহিছোঁ মানে মোৰ ছোৱালী ডান্সৰ স্কুলত লয়, তো এজনী এজনী পেৰেণ্টছ উৰিয়া হয়, আছামিজ নাজানে, আছামিজ কেনেকা আছা, কো কেনেকা আছা, ভাল আই গাতো বলো, মই শিখা দুংগি, হা মই শিখা দুংগি বলো, শৰম লাগে বলে। তো চাহ খাই খাই মই ব্লগটো ইয়াতে সামৰিছোঁ, আৰু কোনোবা যদি মোৰ চেনেলত নতুন আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগত থকা বেলটো বজাই অল কৰি দিব, যাতে মোৰ আহিব লগা ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব পাৰে। আৰু এটা নতুন ভিডিঅ' বা ৰেচিপিত লগ পোৱাৰ আশাত, বাই বাই।
এইটো মোৰ ফেভৰেট হয়, মই বহুত ভাল পাওঁ এইটো খাব। এইটো কাৰণে লৈছোঁ, আগত 12 টকা আছিল, আজি 15 টকা কৰি হৈছে। সব বস্তুৰে দাম বাঢ়ি গৈছে। চ' বাই।